প্ৰতিৰুদ্ধ ৰিয়ান পৰাগ। আমি জনাইছো এই মুহূৰ্তৰ এটা ভাল খবৰ, অসমৰ ক্ৰীড়াপ্ৰেমীৰ বাবে এটা ভাল খবৰ, অপ্ৰতিৰুদ্ধ ৰিয়ান পৰাগ। ৰিয়ান পৰাগৰ এইবাৰ দুৰ্দান্ত প্ৰদৰ্শন, ৰিয়ান পৰাগে দেখুৱাইছে চমক। আমি জনাইছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, অপ্ৰতিৰুদ্ধ ৰিয়ান পৰাগ, ক্ৰীজত অসম সন্তান ৰিয়ান পৰাগৰ দুৰ্দান্ত প্ৰদৰ্শন। দেওধৰ ট্ৰফিত উজ্বলিছে ৰিয়ান পৰাগ, ৰাণৰ পাহাৰ গঢ়িলে ৰিয়ান পৰাগে। বলিং বেটিঙেৰে উজ্বলি উঠিল অসম সন্তান ৰিয়ান পৰাগ, এইবাৰ উজ্বলি উঠিল ৰিয়ান পৰাগ। চাউথজনৰ খেলুৱৈৰ প্ৰতিটো বলকে প্ৰত্যাহ্বান জনালে ৰিয়ান পৰাগে। দলটো যদিও পৰাস্ত হ'ল, কিন্তু ৰিয়ান পৰাগৰ দুৰ্দান্ত প্ৰদৰ্শনে সন্মোহিত কৰিলে ক্ৰিকেট প্ৰেমীক। ইষ্ট জ'নৰ খেলুৱৈ ৰিয়ান পৰাগৰ প্ৰদৰ্শনক লৈ এতিয়া ব্যাপক চৰ্চা। উজ্বলি উঠিল দেওধৰ ট্ৰফিত উজ্বলিল ৰিয়ান পৰাগ আৰু লাভ কৰিছে প্লেয়াৰ অফ দ্য ছিৰিজ। ৰিয়ান পৰাগে লাভ কৰিছে প্লেয়াৰ অফ দ্য ছিৰিজ মাত্ৰ 5 ৰাণৰ বাবে। শতক নহ'ল ৰিয়ান পৰাগৰ। পঁয়ষষ্ঠিটা বলত 95 ৰাণ সংগ্ৰহ কৰিছে ৰিয়ান পৰাগে। 95 ৰাণ সংগ্ৰহ কৰিছে ৰিয়ান পৰাগে। দলটো পৰাস্ত হ'ল, কিন্তু উজ্বলি উঠিল অসম সন্তান ৰিয়ান। ৰিয়ান পৰাগৰ দুৰ্দান্ত প্ৰদৰ্শন, দেওধৰ ট্ৰফিত জিলিকিল ৰিয়ান পৰাগ মাত্ৰ 5 ৰাণৰ বাবে। 5 ৰাণৰ বাবে শতকৰ ওচৰৰ পৰা উভতি আহিবলগীয়া হ'ল। পাঁচ ৰাণৰ বাবে শতক নহ'ল ৰিয়ানৰ, কিন্তু উজ্বলি উঠিল ৰিয়ান পৰাগ। ৰিয়ান পৰাগৰ দুৰ্দান্ত প্ৰদৰ্শন, চাউথ জ'নৰ খেলুৱৈৰ প্ৰতিটো বলকে প্ৰত্যাহ্বান জনালে ৰিয়ান পৰাগে। বেটিঙকে ক'ব নে বলিঙেই ক'ব, দুয়োটা ক্ষেত্ৰতে দুৰ্দান্ত প্ৰদৰ্শন ৰিয়ানৰ। ৰিয়ানৰ এই প্ৰদৰ্শনক লৈ এতিয়া উৎফুল্লিত হৈ পৰিছে, আশাবাদী হৈ পৰিছে অসমৰ ক্ৰীড়াপ্ৰেমীসকল। সামাজিক মাধ্যমত চৰ্চা চলিছে, লিখিছে বিভিন্নজনে যে ৰিয়ানে পাৰিব। এইবাৰ দেওধৰ ট্ৰফিত ৰাণৰ পাহাৰ গঢ়িলে ৰিয়ান পৰাগে। বলিং বেটিঙেৰে উজ্বলি উঠিল অসম সন্তান ৰিয়ান পৰাগ, এটা ভাল খবৰ অসমৰ ক্ৰীড়াপ্ৰেমীৰ বাবে। ইষ্ট জ'নৰ খেলুৱৈ ৰিয়ান পৰাগৰ প্ৰদৰ্শনক লৈ এতিয়া সৰ্বত্ৰ চৰ্চা। পাঁচ ৰাণৰ বাবে শতক নহ'ল ৰিয়ান পৰাগৰ, কিন্তু উজ্বলি উঠিল ৰিয়ান পৰাগ। 65টা বলত 95 ৰাণ সংগ্ৰহ কৰিছে ৰিয়ানে।